সম নাগৰিক সংহিতা উত্তৰাখণ্ডৰ পিছত UCC বলবতৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে। UCC বলবতৰ লগতে মুছলমানসকলৰ বিবাহ বিচ্ছেদ এই আইন বাতিলৰো প্ৰস্তাৱ গ্ৰহণ কৰিছে ৰাজ্যিক কেবিনেটে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আপোনাক জনাইছো। ৰাজ্যত বাল্য বিবাহ তথা বহু বিবাহ ৰোধৰ বাবে ৰাজ্যিক কেবিনেটে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। লগতে মুসলিম বিবাহ আৰু বিচ্ছেদ আইনৰ লগত জড়িত ৯৪ গৰাকীক চৰকাৰে প্ৰদান কৰিব ২ লাখ টকাকৈ এককালীন ক্ষতিপূৰণ। দৰা কইনাৰ আইনী বয়স ২১ আৰু ১৮ বছৰ নহলেও বিবাহ পঞ্জীয়নৰ অনুমতি দিছিল মুসলিম বিবাহ আৰু বিচ্ছেদ আইনে। কিন্তু চৰকাৰৰ এই পদক্ষেপে ৰাজ্যত বাল্য বিবাহ নিষিদ্ধ কৰাৰ দিশত এক গুৰুত্বপূৰ্ণ ভূমিকা ল'ব বুলি টুইটযোগে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমত UCC বলবৎ হলে দেশৰ ভিতৰতে দ্বিতীয়খন ৰাজ্যত পৰিণত হ'ব অসম। কিছুদিন পূৰ্বে উত্তৰাখণ্ডত বলবৎ হৈছিল সম নাগৰিক সংহিতা। উত্তৰাখণ্ডৰ পিছত এইবাৰ অসমত UCC বলবতক লৈ তৎপৰ হৈছে বিজেপি চৰকাৰ। কেৱল অসমতে নহয়, বিজেপি শাসিত কেইবাখনো ৰাজ্যত UCC বলবৎ কৰাৰ বাবে কাম কৰি আছে বিজেপি চৰকাৰে। আনফালে অসমত UCC বলবতৰ সিদ্ধান্ত তথা মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱ ৰাজ্যিক কেবিনেটে লোৱাৰ পিছত এতিয়া মিশ্ৰিত প্ৰতিক্ৰিয়া দেখা গৈছে সমগ্ৰ ৰাজ্যজুৰি। আমি আপোনাক সেই দৃশ্য কেইটামান দেখুৱাই গৈছোঁ। সমান্তৰালকৈ আমি জনাই গৈছোঁ গ্ৰাফিকেলি যে উত্তৰাখণ্ডৰ পিছত সম নাগৰিক সংহিতা অৰ্থাৎ UCC বলবতৰ সিদ্ধান্ত গ্ৰহণ কৰা দ্বিতীয়খন ৰাজ্য হ'বলৈ আগবাঢ়িছে এই মুহূৰ্তত অসম। ইয়াৰ লগতে বিজেপি শাসিত আটাইকেইখন ৰাজ্যতে ইয়াক বলবৎ কৰা হ'ব ক্ৰমান্বয়ে। বিবাহ আৰু বিচ্ছেদ আইন বাতিলৰো প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে ৰাজ্যিক কেবিনেটত। যে অসমত মুছলিম মেৰেজ এণ্ড ডিভোৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট 1935 যিখন 1935 চনৰ আসাম মুছলিম মেৰেজ এণ্ড ডিভোৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট আছিলে, যাৰ জৰিয়তে ৯৪ মুছলিম মেৰেজ ৰেজিষ্ট্ৰাৰে এতিয়াও বিভিন্ন ধৰণৰ মুছলিম মেৰেজ এক্টৰ ৰেজিষ্ট্ৰেশ্যন বা ডিভোৰ্চ কৰি আছিলে। আসাম মুছলিম মেৰেজ এণ্ড ডিভোৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট 1935 এইখন বাতিল কৰা হৈছে বা খাৰিজ কৰা হৈছে, ৰিপিল কৰা হৈছে, আৰু যাৰ ফলত আজিৰ পিছত আৰু এতিয়াৰ পিছত আৰু এই এক্টৰ জৰিয়তে ৰেজিষ্ট্ৰেশ্যন মুছলিম মেৰেজৰ ৰেজিষ্ট্ৰেশ্যন বা ডিভোৰ্চ ৰেজিষ্ট্ৰেশ্যন হ'ব নোৱাৰিব। এতিয়াৰ পৰা ডিষ্ট্ৰিক্ট কমিশ্যনাৰ বা ডিষ্ট্ৰিক্ট ৰেজিষ্ট্ৰাৰে তেওঁলোকৰ অথৰিটি বা কাষ্টৰিটো লৈ ল'ব, আৰু অসম চৰকাৰে যিহেতু ইয়াৰ লগত কিছুমান মানে ৯৪জন মানুহ জড়িত হৈ আছিল, তেখেতসকলে এটা লাইভলিহুডো তাৰ পৰা চলি আছিল, গতিকে সেই ৯৪ মুছলিম মেৰেজ এক্টৰ ৰেজিষ্ট্ৰাৰক এটা ওৱান টাইম কম্পেনচেশ্যন বা ক্ষতিপূৰণ হিচাপে ২ লাখ টকাকৈ দিয়াৰ সিদ্ধান্ত লৈছে চৰকাৰে। তেওঁলোকে ২ লাখ টকাকৈ পাব, এটা ওৱান টাইম কম্পেনচেশ্যন এককালীন ক্ষতিপূৰণ ২ লাখ টকাৰ ক্ষতিপূৰণ পাব, আৰু তাৰ জৰিয়তে তেখেতসকলে ফিউচাৰ লাইভলিহুডটো চলাবৰ কাৰণে চৰকাৰে এই ২ লাখ টকাৰ এটা সহায় কৰিব। ইয়াৰ মূল উদ্দেশ্য আছিল যে আমি ইউনিফৰ্ম চিভিল কোডৰ ফালে যোৱা, যাৰ জৰিয়তে আমি ২১ বছৰৰ তলৰ ল'ৰাৰ বা ১৮ বছৰৰ তলৰ ছোৱালীৰ যিটো বিবাহ, সেই বিবাহটো যাতে চাইল্ড মেৰেজ আমি যাতে সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিব পাৰোঁ, সেইটোৰ এটা ডাঙৰ ষ্টেপ হ'ব বুলি আমি ভাবিছোঁ। আৰু ৰাজ্যিক কেবিনেটৰ এই সিদ্ধান্তক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অধিবক্তা জুনেইদ খালিদে। আমি আগবঢ়াম তেখেতৰ সেই প্ৰতিক্ৰিয়া। এই যিখন আইন আছিলে আসাম মুছলিম মেৰেজ এণ্ড ডাইভোৰ্চ এক্ট 1995, এইটো কোনো পাব্লিক অৰ্ডাৰ বা কোনো অশৃংখলতা কৰা একো ক্ৰিয়েট কৰা নাছিলে। এইটোতো এখন অকল বিবাহটো সম্পন্ন কৰে, আৰু তাত এটা প্ৰভিজন আছিলে যে মাইনৰ মেৰিজৰ এটা প্ৰভিজন আছিলে। অসম চৰকাৰে এই প্ৰভিজনটো এমেণ্ড কৰি পেলাই ছোৱালীৰ বয়স ১৮ বছৰ, ল'ৰাৰ বয়স ২১ বছৰ কৰি পেলাই এখন বাহাল ৰাখিব লাগিছিলে, কিন্তু এইটো ষ্ট্ৰেট ফৰৱাৰ্ড এই এখন এতিয়া ৰিপিল কৰি দিছে। এইটো এটা মানে আমাৰ ধৰি লওক ফাণ্ডামেণ্টেল ৰাইটছ আমাৰ কমিউনিটিত এটা এফেক্ট হ'ব। অসম গভৰ্ণমেণ্টে কৈছে স্পেচিয়েল মেৰেজ এক্টৰ কথা। আপুনি চাব ৰেকৰ্ডত যে স্পেচিয়েল মেৰেজ এক্ট অসমত মুছলমানে কিমান কৰি আছে। মোৰ তাত যিমান ধৰি লওক মেটাৰ্ছবিলাক আহে বিয়া বাৰু সংক্ৰান্তত আমি দুটা ছাইডে কৰোঁ, কাজিজাত নিকাহটো সম্পন্ন কৰি পেলাই আমি আকৌ এইটো ছেইম আপুনি স্পেচিয়েল মেৰেজ এক্টৰ আণ্ডাৰত আমি ৰেজিষ্ট্ৰেশ্যন কৰাই দিওঁ। চ' দুটা বস্তু সমানে চাইমেণ্টেনিয়াছলি চলি আছে, আৰু এইটো এটা গভৰ্ণমেণ্টৰ ধৰি লওক এটা আৰ্বিট্ৰেৰী ডিচিশ্যন হয় এইটো, আৰু এইটো লেজিছলেটিভ কম্পিটেঞ্চি আছে গভৰ্ণমেণ্টৰ, হয় গভৰ্ণমেণ্টে ডিচিশ্যন ল'ব পাৰে, কিন্তু বাট চাই লওঁ ইন দ্য ডিউ কৰ্চ অফ টাইম আমি সম্ভৱ কোৰ্টৰ সন্মুখত যাম এইটো লৈ পেলাই। সরকারের সিদ্ধান্তক রাজনৈতিক কু অভিসন্ধি আখ্যা দিছে আনফালে AIUDF বিধায়িনী দলের নেতা হাফিজ বাসির আহমেদ কাসিমিয়ে। কমিউনিয়েল কিবা ইস্যু যদি রেজ নকরে অহা নির্বাচন সন্মুখত আছে, UCC এতিয়ালৈকে কৰিব পৰা নাই। এতিয়া নতুন ইস্যু এটা হৈছে মেৰিজ ৰেজিষ্ট্ৰেশ্যন এণ্ড মেৰিজ এণ্ড ৰেজিষ্ট্ৰেশ্যন ডাইভৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট 1935খন বাতিল কৰাৰ কাৰণে এতিয়ালৈকে তাৰ ডিটেইলছ একো অহা নাই, কি পৰ্যায় কেনেকৈ কি ধাৰা তেওঁলোকে বাতিল কৰিব ন সম্পূৰ্ণ আইনখনে ৰিপিল কৰিব, এইটো পিছত গোটেইখিনি জনাৰ পিছতে ক'ব পৰা যাব। মানে এইটো এটা নিৰ্বাচনী এটা এইটো নিৰ্বাচনী কৌশল, ৰিলিজিয়াছ চেণ্টিমেণ্টটো থ্ৰ' কৰাৰ কাৰণে মুছলমানক যিমান হেৰি হ'ব, কিছুমান কমিউনিয়েল ফ'ৰ্চ আছে তেওঁলোকে ভাল পায়, তেওঁলোকক সন্তুষ্ট কৰাৰ কাৰণে এইটো কৰিছে। UCC আনিবলৈ সাহস নাই অসম চৰকাৰৰ, এই দাবী কৰিছে AIUDFৰ বিধায়ক হাফিজ ৰফিকুল ইছলামে। ইউনিফৰ্ম চিভিল কোড আনিব, উত্তৰাখণ্ডত আনিলে বহুত তেখেতসকলে একেবাৰে হৈচৈ কৰিলে, কিন্তু উত্তৰাখণ্ডত যিটো ইউনিফৰ্ম চিভিল কোড আনিছে এইটো হাস্যকৰ। ইউনিফৰ্ম চিভিল কোড বুলিলে কি মানে যিটো সকলৰ কাৰণে সমান, ভাৰতবৰ্ষত বসবাস কৰা 140 কোটি জনতাৰ সকলো জাতি জনগোষ্ঠী প্ৰত্যেকজন নাগৰিকৰ কাৰণে সমান আইন কানুন চব একেই হ'ব, এইটো জানো এই ৰাষ্ট্ৰত সম্ভৱ নহয়। ইমান ডাঙৰ এখন ৰাষ্ট্ৰ, 140 কোটি জনতা, শ শ মানে জাতি জনগোষ্ঠীৰ মানুহ আছে, বিভিন্ন ধৰ্মাৱলম্বী মানুহ আছে, সকলৰ পাৰ্চনেল লজ বেলেগ বেলেগ, গতিকে এই ৰাষ্ট্ৰত ইউনিফৰ্ম চিভিল কোড অলম'ষ্ট ইম্পচিবল। এই কথাটো বিজেপিও জানে, সেইকাৰণে পাৰ্টলি তেখেতসকলে ইউনিফৰ্ম চিভিল কোড অনাৰ এটা প্ৰয়াস কৰিছিল। তাতেও এতিয়া দেখিছে উত্তৰাখণ্ডত আপোনালোকে দেখিছে বলি ইয়াৰ পৰা এইটো কমিউনিটি ইয়াৰ ভিতৰত নাথাকিব, সেইটো কমিউনিটি নাথাকে, এইটো ইউনিফৰ্ম ক'ত হ'ল? ইউনিফৰ্ম তেতিয়াই হ'ব যেতিয়া সকলৰ কাৰণে হ'ব। অসম চৰকাৰে লোৱা পদক্ষেপক আদৰণি জনাইছে উজনি অসম মুছলিম কল্যাণ পৰিষদে, অৱশ্যে কাজী পদ বিলুপ্ত নকৰিবলৈ আহ্বান জনাইছে উজনি অসম মুছলিম কল্যাণ পৰিষদে। আৰু বিধায়ক আমিনুল ইছলামে মন্তব্য কৰিছে, আমি শুনাম শিৱসাগৰত কেনেকৈ তেওঁলোকে মন্তব্য কৰিছে, সেই প্ৰতিক্ৰিয়া আপোনাক কিছু সময়ৰ পাছতে আগবঢ়াম। এই মুহূৰ্তত আমি AIUDFৰ আনগৰাকী বিধায়ক আমিনুল ইছলামৰ মন্তব্য আগবঢ়াইছোঁ। এইটো এটা পলিটিকেল গিমিক, ইলেকশ্যন গিমিক, নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আজি লাষ্ট ডে, অহা কাইলৈ এইটো আৰু কোনো ধৰণৰ ডিছকাশ্যন নহ'ব, টেবুলেশ্যন নহ'ব, এটা ডিচিশ্যন লৈ লৈছে। এনেকুৱা বহুত ডিচিশ্যন, আপুনি চাওক মন্দিৰত যোৱা ডিচিশ্যনটো কেঞ্চেল হৈ গ'ল, মন্দিৰত কেবিনেট যোৱাৰ কথা, পৰিষদবিলাক যোৱাৰ কথা, মুখ্যমন্ত্ৰী টিম লৈ যোৱাৰ কথা কেঞ্চেল হ'ল, তো এইটো কেবিনেট ডিচিশ্যন আছিল। তো যিমান ডিচিশ্যন হৈছে কেবিনেটত মষ্ট অফ দ্য ডিচিশ্যন এতিয়ালৈকে ইমপ্লিমেণ্ট হোৱা নাই। তো আমি ঠিক তেনেকুৱাকৈ এখন কেবিনেট ডিচিশ্যন লৈছে, আৰু কোনো ডিচিশ্যন ভাৰতবৰ্ষৰ যিটো মূল ল পেৰেণ্টছ ল তাৰ এগেইনষ্টত যাব নোৱাৰে। তো এই এটা ইণ্ডিয়ান পাৰ্লামেণ্টত পাছ কৰা এক্টৰ এগেইনষ্টত কেনেকৈ এটা ষ্টেট কেবিনেটে সিদ্ধান্ত ল'ব পাৰে, ইটছ ভেৰি মানে চিন্তা কৰিবলগীয়া বিষয়। তো যিয়ে নহওক এইটো এটা নিৰ্বাচন কেন্দ্ৰিক তেখেতসকলৰ আলোচনা, নিৰ্বাচনৰ আগত আৰু এটা মানে মেজৰিটি কমিউনিটিক সন্তুষ্ট কৰিব পৰাকৈ এটা ঘোষণা কৰিলে যে আমি তেখেতসকলৰ মেৰিজতে ৰেজিষ্ট্ৰেশ্যনতে কৰিম, কাজীক এটা এককালীন টকা দিম, কাজীবিলাকক নালিফাই কৰিম, যিবিলাক কথা কৈছে এই কথাবিলাক মই ভাবোঁ ইমানখিনি আমি ডিটেইলছত আজিলৈকে যোৱা নাই, ডিটেইলছত গৈ লওঁ, জাষ্ট আমি ৰাতিপুৱা পাইছোঁহে, ডিটেইলছত যোৱাৰ পিছত আমি আপোনালোকক ক্লিয়াৰলি দিব পাৰিম। আনফালে মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিলৰ প্ৰস্তাৱক লৈ সৰব হৈছে জমিয়ত উলেমা অসম। আগবঢ়াইছোঁ এই বিষয়টোক লৈ আব্দুল কাদাৰে কি মন্তব্য কৰিছে। নীতিগত বা আইনগত ক্ষমতা কিমানখিনি আছে সেইটো এটা ভাবি চাবলগীয়া বিষয়। এই বিষয়ে আমি লিগেল, আমাৰ লিগেল যিসকল এডভাইজাৰ আছে তেওঁলোকৰ পৰা আমি এডভাইজ ল'ম, লৈ পেলাই সেইটো এটা পদক্ষেপ আমি গ্ৰহণ কৰিম। দ্বিতীয় কথাটো যিটো হৈছে যে এইটো কোৱা হৈছে যে বাল্যবিবাহৰ প্ৰথা ৰোধ কৰাৰ কাৰণে কাজীসকলৰ যিটো চাকৰি আছিল বা দায়িত্ব আছিল সেইটো বিলুপ্ত কৰা হৈছে। এই ক্ষেত্ৰত আমাৰ বক্তব্য হ'ল যে এই কামটো কৰি পেলাই বাল্যবিবাহৰ বাট আৰু অধিক সুচলহে কৰি দিয়া হ'ব। কাজীসকল চৰকাৰীভাৱে অনুমোদিত কাজীসকল থকাৰ কাৰণে বিবাহৰ এটা লিমিটেশ্যন আছে বা এটা পাবলৈ এটা জাগা চেণ্টাৰ এটা আছে। কালি যেতিয়া সেইসকল নাইকিয়া হৈ যাব, সমাজত কাজী যেতিয়া নাথাকিব, তেতিয়া স্বয়ম্ভু কিমান কাজী সৃষ্টি হ'ব আৰু তেওঁলোকে গোপনে গোপনে কিমান বিবাহ কৰাই থাকিব, সেইবিলাকৰ কোনো লেখযোগ চৰকাৰৰ হাতত নাথাকিব। গতিকে এইটো সম্পূৰ্ণ উল্টা কথা, আৰু এই কথাৰ জৰিয়তে মুসলিম মহিলাসকলক সংৰক্ষণ দিয়াৰ যেটো কথা কোয়া হয়েছে, সংৰক্ষণ নহয় অধিক বিপদহে হোক। আনফালে অধিবক্তা সাহিবা আহমেদেও মন্তব্য কৰিছে বিষয়টোক লৈ। আগবঢ়াম। মই সৰকাৰক ধন্যবাদ দিব জানাইছো, কাৰণ ধন্যবাদ দিব বিচাৰিছো, কাৰণ এই আইনখনৰ বিৰুদ্ধে প্ৰথম কাজী এৰেষ্ট হয়তো মই এডভোকেট সাহিব আৰু মোৰ টিমটোৱে কৰাইছিলোঁ লখিমপুৰ সদৰ কাজীক। তেওঁ কাজী এই যিটো আসাম মেৰিজ এণ্ড ডিভোৰ্চ এক্ট যিটো আপুনি কৈ আছে 1935, এই এক্টৰ আলম লৈ বহুত মহিলাক এই কাজীসকলে ভিক্টিমাইজ কৰে। আৰু আমাৰ সদৰ কাজী গুৱাহাটী, তেওঁৰ ওপৰতো কেছ দিয়া আছে, আমাৰ টিমে দিছিলে, আমি হিউমেন ৰাইটছ ওমেন্স ফৰ ওমেন ফৰাম আমি গৈ তৈয়বা আহমেদৰ কেছটো তেওঁৰ ওপৰত দিয়া আছে। তেওঁলোকে এই ভুক্তভোগী মহিলাসকলক হালালাৰ নামত বহুত মানে ভিক্টিমাইজ কৰে। গতিকে আমি খুব আনন্দিত, খুব ধন্যবাদ চৰকাৰক জনাইছোঁ। আৰু এয়ালৈ যোৱা জুলাইৰ পৰাই লিখালিখি কৰি আছোঁ, যেতিয়া UCC মানে মুছলিম সমাজত এটাই মহিলাসকল ওলাই অহা নাই, কিন্তু ওলাই আহিব। আৰু কৰিমউদ্দিন বৰভূঞাৰ বিষয়টোক লৈ বিধায়কগৰাকীয়ে কি মন্তব্য কৰিছে? আগবঢ়াম। আচলতে গভৰ্ণমেণ্টে ইলেকশ্যনৰ কাৰণে তেওঁলোকৰ এটা এজেণ্ডা, বিজেপি RSSৰ এজেণ্ডা মতে বিজেপিৰ ভোট বেংকৰ স্বাৰ্থত এইটো কৰিছে, বেলেগ কোনো ৰিজনেই নাই। এইটো আচলতে কি আপোনালোকৰ বিশেষকৈ মুছলমান সমাজৰ আমাৰ কনষ্টিটিউচনেল ৰাইট, এইটো কনষ্টিটিউচনে যি অধিকাৰ দিছে সেই অধিকাৰটো কেবিনেটে খৰ্ব কৰিবলৈ গৈ আছে। তো কিমানখিনি আমি চাম, এতিয়াও মই চালি জাৰি চোৱা নাই ইহঁতে কিহৰ ভিত্তিত কৰিছে, এমেণ্ডমেণ্ট কি কৰিব, কেনেকুৱা কৰিব, এইটোতো ষ্টেটৰ ষ্টেটে কৰিব পাৰে, এইটোতো চেণ্ট্ৰেল এক্ট সেইমতে হেৰি কৰিব লাগিব। তো এইকাৰণে আমি চালি জাৰি চাম, চাই আমাৰতো লিগেল ষ্টেপ দিয়াৰ বাহিৰত একো নাথাকিব। আমি গণতান্ত্ৰিক পদ্ধতিটো যুঁজিম, কিন্তু এই গভৰ্ণমেণ্ট ক'ত শুনে ডেমক্ৰেচি আছে নেকি? এতিয়া আমাৰ ন্যায়ালয়ৰ কাষ চাপিব মানে, ন্যায়ালয়ৰ কাষ শৰিয়ত ল মতে আমাৰ যিটো ইছলামিক মেৰেজ এক্ট, এইটোত মহিলা চবতকৈ ছেইফ এইটোতেই। তাত প্ৰভিজন থাকিব পাৰে, তাত ক'ত কোনটো বেয়া প্ৰভিজন আমি তেওঁলোকে কিহৰ ভিত্তিত কৰিছে আমি চালি জাৰি চাম। চোৱাৰ পিছত লাগিলে মুখ্যমন্ত্ৰী ডিবেটত বহক, আমি জাষ্টিফিকেশ্যন দিম যে উইমেন অৰ ছিকিউৰিটিৰ মুছলিম মহিলাবিলাক 100% ছিকিউৰ্ড আছে এই মুছলিম মেৰেজ এক্টৰ জৰিয়তে। একেবাৰে প্ৰেক্টিকেল তেওঁলোকে কি কৰি আছে, মানে দেখাৱা অনলি বিকজ অফ পলিটিক্স এইটো এইখিনি কৰি আছে। অসম চৰকাৰে লোৱা পদক্ষেপক আনফালে আদৰণি জনাইছে, আমি ইতিমধ্যে জনাইছিলোঁ উজনিৰ অসম মুছলিম কল্যাণ পৰিষদে। মিয়া সম্প্ৰদায়ৰ মানুহবিলাক বা আমাৰ যিটো নামনি অসমৰ মুছলমানসকলে প্ৰথমগৰাকী সন্তানো থাকে, স্বাস্থ্যও ভাল থাকে, কিন্তু তেওঁলোকে বাৰে বাৰে বিয়া কৰা, এইটো আমি বিৰোধিতা কৰোঁ, এইটো হ'ব নালাগে। আৰু বাল্য বিয়াৰ ক্ষেত্ৰত এইটো কঠোৰ হ'ব লাগে চৰকাৰ, সেইটো কাৰণে আমি একমত। ইউনিফৰ্ম চিভিল কোডত যিবিলাক কথাই আমাক ধৰ্মীয় আঘাত হানে, এই কথাবিলাক হ'ব নালাগে। আমাৰ কথা হ'ল সেইটো। কাজীৰ ক্ষেত্ৰত মই আগতেও কৈছোঁ যে কাজী এটা সন্মানীয় পদ, আৰু তেওঁৰ কামানটো সকলোৱে মানে, তেওঁ আহে বিভিন্ন ধৰণৰ সমস্যা, মানুহ দুঘৰ মানুহৰ মাজত যদি মাতি বাৰীও কাজিয়া লাগে, তেওঁ কাজী আহি পেলাই তেওঁ সমাধান কৰে। গতিকে কাজী পদটো অব্যাহত থাকিব লাগে, আৰু তেওঁক এটা যথোচিত চৰকাৰী মৰ্যাদা দি পেলাই তেওঁক ৰাখিব লাগে। যিটো সামাজিক যিখন মুছলমানৰ বিয়া, দুটা পক্ষৰ দৰা পক্ষ আৰু কন্যা পক্ষ এনেকৈ আহে, অহাৰ পাছত এজন হেৰি থাকে, উকিল থাকে, দুয়োটা পক্ষৰ দুজন সাক্ষী থাকে, আৰু চৰিয়ত মানে এখন বিবাহ কাৰ্য সম্পন্ন হয় এখন ৰভা ঘৰত দুয়োটা পক্ষৰ। সেইটো থাকিব লাগিব আমাৰ মতে, সেইটো চৰিয়ত মতে থাকিব লাগে। কাৰণ খ্ৰীষ্টানৰ পাদ্ৰীজনৰ গীৰ্জা ঘৰত বিবাহ কাৰ্য সম্পন্ন কৰে। আৰু বহু বিবাহৰ কথা ক'বলৈ গ'লে এটা কথা, অসমৰ যিখন ট্ৰাইবেল এলেকা আছে, বেল্ট আছে, তাত কিন্তু বহু বিবাহ হোৱা দেখা যায়। 2-3গৰাকী ট্ৰাইবেল লোকে বিবাহ কৰে, আৰু তেওঁলোকৰো সন্তানৰ যথেষ্ট বৃদ্ধি হয়। এই ক্ষেত্ৰত অসম চৰকাৰে গুৰুত্ব ৰাখিব লাগে।